নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত আলোচনা কৰিব ওলাইছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এ ছিক্স ছেমিষ্টাৰ এডুকেশ্যন অনাৰ্ছত কি কি কিতাপ প্ৰয়োজন হয় আৰু লগতে কোনকেইজন ৰাইটাৰৰ কিতাপবোৰ ল'ব আৰু চিলেবাছখিনি। ভিডিঅ'টো শেষলৈ চাব আৰু যদি ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। প্ৰথমে মই এডুকেশ্যন এণ্ড ডেভেলপমেণ্ট, শিক্ষা আৰু বিকাশখন দেখুৱাই দিছোঁ। অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমৰ কিতাপ দুয়োখন মোৰ লগত আছে, তাৰ বাবে মই দুয়োখন কিতাপ আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিছোঁ আৰু কোনকেইজন ৰাইটাৰৰ কিতাপখিনি ল'ব সেইখিনিও দেখুৱাই দিম। প্ৰথমে মই দেখুৱাইছোঁ ডেভেলপমেণ্ট এডুকেশ্যন ফুনু দাস শৰ্মা, এখেতৰ কিতাপখন ল'ব আপোনালোকে। আৰু অসমীয়া মিডিয়ামৰ কিতাপখন ডক্টৰ উৎপল কলিতা, তেখেতৰ কিতাপখন ল'ব। আৰু ইয়াৰ লগতে গুৱাহাটী ইউনিভাৰ্চিটিৰ এইটো এডুকেশ্যন কোড নাম্বাৰটো হৈছে HC অনাৰ্ছ কোৰ্চ 6016 এডুকেশ্যন। ইয়াৰ মই চিলেবাছখিনি আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিছোঁ। গুৱাহাটী ইউনিভাৰ্চিটি এডুকেশ্যন অনাৰ্ছৰ এখন ফাৰ্ষ্ট পেপাৰ হয়। ফাৰ্ষ্ট পেপাৰৰ বাবে এডুকেশ্যন এণ্ড ডেভেলপমেণ্ট এখন ল'ব, 6016 কোড নাম্বাৰ হয়। আৰু 6026খন যিহেতু প্ৰজেক্ট বুক হয়, প্ৰজেক্ট বুকখন নোলায়, প্ৰজেক্ট বুকখন আপোনালোকে নিজে প্ৰজেক্ট কৰি ছাবমিট কৰিব লাগিব, তাৰ বাবে মই প্ৰজেক্ট বুকখন দেখুওৱা নাই। 6026 ছেকেণ্ড পেপাৰখন হৈছে প্ৰজেক্ট আৰু ইয়াৰ বুক যিকোনো ওলোৱা নাই, তাৰ বাবে বুক মই দেখুৱাব পৰা নাই। এইখন দেখুৱালোঁ মই এডুকেশ্যন এণ্ড ডেভেলপমেণ্ট ফাৰ্ষ্ট পেপাৰ আৰু ছেকেণ্ড পেপাৰখন মই কৈ দিলোঁ প্ৰজেক্টখন। আৰু ইয়াৰ পিছত মই আপোনালোকক দেখুৱাই দিম থাৰ্ড পেপাৰ আৰু ফ'ৰ্থ পেপাৰখন। যিহেতু গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এ ছিক্স ছেমিষ্টাৰ এডুকেশ্যন অনাৰ্ছত চাৰিখন পেপাৰৰ গোটেইকেইখন কিতাপেই মই আপোনালোকক দেখুৱাই দিম। ইয়াৰ পিছত মই দেখুৱাইছোঁ মেণ্টেল হেল্থ এণ্ড হাইজিন, মানসিক স্বাস্থ্য আৰু স্বাস্থ্য বিজ্ঞান, এইখনৰ কোড নাম্বাৰ হৈছে HC অনাৰ্ছ কোৰ্চ 4016। ইয়াৰ লগত আপোনালোকে স্পেচিয়েল এডুকেশ্যনখন ল'ব পাৰে। স্পেচিয়েল এডুকেশ্যনখনৰ যিহেতু মেণ্টেল হেল্থ এণ্ড হাইজিন আৰু স্পেচিয়েল এডুকেশ্যনখন অপশ্যনেল হয়, আপোনালোকে কোনোবাই মেণ্টেল হেল্থ এণ্ড হাইজিন বা স্পেচিয়েল এডুকেশ্যনৰ যিকোনো এটা এখন পেপাৰ ল'ব পাৰে। প্ৰথমে মই দেখুৱাই দিছোঁ মেণ্টেল হেল্থ এণ্ড হাইজিনৰ যিটো HC DSC পেপাৰ হয় অনাৰ্চ কোৰ্চ 6016, ইয়াৰ কোড নাম্বাৰটো হৈছে, আৰু RG 6016 দুয়োটাৰে কোড নাম্বাৰ 6016। ইয়াৰ চিলেবাছখিনি মই দেখুৱাই দিছোঁ। ইয়াৰ অসমীয়া মাধ্যমৰ যিখন কিতাপ আছে, অসমীয়া মাধ্যমৰ কিতাপখন উৎপল কলিতাই লিখি উলিয়াইছে। ডক্টৰ উৎপল কলিতাৰ অসমীয়া মাধ্যমৰ কিতাপখন ল'ব। আৰু ইংৰাজী মাধ্যমৰ কিতাপখন আপোনালোকে ল'ব ডক্টৰ ফুনু দাস শৰ্মা, তেখেতৰ কিতাপখন মাৰ্কেটত অত্যাধিক বিক্ৰী হয়, তাৰ বাবে তেওঁলোকৰ দুয়োজনৰ কিতাপখন আপোনালোকে ল'ব। ইয়াৰ পিছত মই আপোনালোকক দেখুৱাইছোঁ স্পেচিয়েল এডুকেশ্যন। গুৱাহাটী ইউনিভাৰ্চিটি স্পেচিয়েল এডুকেশ্যনৰ এখন হৈছে DSC মেণ্টেল হেল্থ এণ্ড হাইজিনৰ ঠাইত আপোনালোকে স্পেচিয়েল এডুকেশ্যনখন ল'ব পাৰে। স্পেচিয়েল এডুকেশ্যনৰ কোড নাম্বাৰটো হৈছে 6026, এখন DSC পেপাৰ হয়। আপোনালোকক মই কৈ দিলোঁ মেণ্টেল হেল্থ এণ্ড হাইজিনৰ ঠাইত আপোনালোকে স্পেচিয়েল এডুকেশ্যনখনো ল'ব পাৰে। ইয়াৰ চিলেবাছখিনি মই আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিছোঁ। ইয়াৰ পিছত মই আপোনালোকক দেখুৱাই দিম এডুকেশ্যন মেনেজমেণ্ট। এডুকেশ্যন মেনেজমেণ্টৰ অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমৰ কিতাপ ওলাইছে। এডুকেশ্যন মেনেজমেণ্টৰ অসমীয়া মাধ্যমৰ কিতাপখন লিখিছে ডক্টৰ উৎপল
উৎপল কলিতা তেখেতে লিখি উলিয়াইছে আৰু ইংৰাজী মাধ্যমৰ কিতাপখন লিখিছে ডক্টৰ সুনীতা আগৰৱাল দুয়োখন অত্যাধিক মাৰ্কেটত চলে ইয়াৰ দুয়োখনৰ আপোনালোকে সুনীতা আৰু উৎপল তেখেতৰ কিতাপ দুখন ল'ব আৰু ইয়াৰ ডি এছ চি হৈছে 6036 কোড নম্বৰ আৰু ইয়াৰ চিলেবাছখিনি মই আপোনালোকক দেখুৱাই দিছোঁ ইয়াৰ ঠাইত আপোনালোকে ওমেন এণ্ড ছ'চাইটি এই দুখন ল'ব পাৰে ওমেন এণ্ড ছ'চাইটি আৰু এডুকেশ্যন মেনেজমেণ্টখন অপশ্যনেল হয় আপোনালোকে যিকোনো এখন পেপাৰ এই দুখনৰ ভিতৰত এখন ল'ব পাৰে ইয়াৰ কোড নম্বৰটো হৈছে 6046 ওমেন এণ্ড ছ'চাইটি আৰু এডুকেশ্যন মেনেজমেণ্টৰ হৈছে 6036 প্ৰথমে মই এডুকেশ্যন মেনেজমেণ্টৰ যিখিনি চিলেবাছ আছে চিলেবাছখিনি আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিছোঁ ইয়াৰ পিছত মই ওমেন এণ্ড ছ'চাইটিৰ যিখিনি চিলেবাছ আছে সেইখিনি মই আপোনালোকৰ সুবিধাৰ বাবে দেখুৱাই দিম আজিৰ ভিডিঅ'টো মই আপোনালোকৰ লগত আলোচনা কৰিলোঁ গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত বি এ ছিক্স ছেমিষ্টাৰ এডুকেশ্যন অনাৰ্ছৰ কিতাপসমূহ আৰু লগতে আপোনালোকে কোনকেইজন ৰাইটাৰৰ কিতাপ ল'ব আৰু কি কিতাপ ল'ব গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে দেখুৱালোঁ আৰু লগতে চিলেবাছখিনিও দেখুৱালোঁ কোনকেইজন ৰাইটাৰৰ কিতাপকেইখন ল'ব সেইখিনিও দেখুৱালোঁ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ আগলৈ মোৰ ভিডিঅ' পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব যাতে নতুন নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে